নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আছোঁ বৰদোৱা থানত আৰু বৰদোৱা থানৰ আকাশী গংগাত আছোঁ আৰু আকাশী গংগাটো আপোনালোকক আজি দেখাম কিমান মাছ আছে মুৰি দিম আপোনালোকক সকলো দেখান্তৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু ভিডিঅ'টো কেনে পাই কমেণ্ট বক্সত জনাব বুলি ভাবি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো আপোনালোকে চাই লওক নগাঁও আকাশী গংগা কিমান ডাঙৰ দেখিছে কিমান ডাঙৰ পুখুৰী চাই লওক আপোনালোকে কিমান ডাঙৰ এইটো মানে এঠাইত আপোনাৰ মুৰি দিম কিমান মাছ ওলাব আপোনালোকক দেখাম দেখিছে আছোঁ নগাঁও বৰদোৱা বৰদোৱা আকাশী গংগা দেখিছে কিমান ডাঙৰ চাই লওক আপোনালোকে মই দেখাই দিছোঁ আপোনালোকক ইমান ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকক নগাঁও বৰদোৱাত আছে আমি মুৰি দিম মাছক আপোনালোকে সকলো দেখা পাব তাৰবাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক পাই ক'ত হৈ দিওঁ ভাল লাগিছে না যাবা মানুহ কৰিব যাব বিচাৰিছোঁ